কুমাৰ বসন্ত আসামলৈ সকলোকে স্বাগতম জনাইছোঁ। এইবাৰ আকৌ আহিলে টেনশ্যন, ৰঙা ৰঙৰ যি ইনষ্ট্ৰাকশ্যন দিছে সেই ইনষ্ট্ৰাকশ্যনে পুনৰ আনিলে টেনশ্যন। মই স্ক্ৰীণত দেখাইছোঁ যে পে'মেণ্ট পেইড বুলি আহিছে, ষ্টেটাছত লিখিছে একচেপ্টেড, তাৰ তলতে লিখি দিছে ছাবজেক্ট টু ফুলফিলিং অল ৰিকুৱাৰ্ড ডকুমেণ্ট এজ পাৰ টেট 2019 এডভাৰটাইজমেণ্ট একচেপ্টেড ফৰ পেপাৰ। কাৰোবাৰ হয়তো এল পি ইউ পি দুটা আছে, কাৰোবাৰ হয়তো এল পি আছে বা কাৰোবাৰ ইউ পি আছে। মুঠতে ক'বলৈ গ'লে এতিয়াও যি ফ্ৰী মাইণ্ডত পৰীক্ষা দিবলৈ সকলোৰে প্ৰস্তুতি চলাব পৰা নাই। বহুতে মেছেজ কৰি আছে, বহুতে মোৰ ভিডিঅ'ত কমেণ্ট কৰি আছে যে এই একচেপ্টেডৰ পিছত এনেধৰণে আহিছে, এতিয়া আমি কি কৰিব লাগিব, বহুতে কথাটো বুজি পোৱা নাই। আৰু সেইকাৰণে আকৌ আহিলে ৰেড কালাৰ এলফাবেটৰ ইনষ্ট্ৰাকশ্যনে পুনৰ দিলে যি টেনশ্যন, সেই সম্পৰ্কত মই কিছু কথা পাতিবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এতিয়া মূল কথাটো মই কৈছোঁ, মোৰ যিটো বিশ্লেষণ মতে যে একচেপ্টেড বুলি লিখিছে, ইয়াত একচেপ্টেড লিখিছে কিন্তু বহুতে হয়তো ভাবি লৈছে যে মই দেখোন হায়াৰ ছেকেণ্ডেৰী ডকুমেণ্টছ দিয়াই নাই বা ডি এল এড মই কৰাই নাই, মই এনেই বেক ডেটত এডমিশ্যন এটাহে লৈছিলোঁ, মোৰো একচেপ্টেড হৈছে, তেতিয়াহ'লে মই টেট পাছ কৰি চাকৰি নিশ্চয় পামেই। আচলতে তেনে কিছু কথা নহয়, সেইকাৰণে কণ্ডিশ্যনটো লিখি দিছে যে এটা চৰ্ত সাপেক্ষেহে গ্ৰহণ কৰিছে। আচলতে চৰ্ত সাপেক্ষে আবেদনখন গ্ৰহণ কৰিছে, আৰু সেই চৰ্তটো কি, চৰ্তটো হৈছে যে 2019 চনৰ টেট পৰীক্ষাৰ এডভাৰটাইজ মতে যিবিলাক ডকুমেণ্টছ বিচৰা হৈছে, যিবিলাক ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ নৰ্মছ দিয়া হৈছিলে, সেই ডকুমেণ্টছখিনি মানে সেই যিখিনি অৰ্হতা, মানে ন্যূনতম অৰ্হতা, সেই অৰ্হতাখিনি থাকিব লাগিব। যেনে কোনোবাজন হয়তো হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, ডিগ্ৰী পাছ কৰা নাই কিন্তু হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ খুব কম আছে, তেওঁ কিবাকৈ ভুলবশতঃ তেওঁ কিবা তথ্য দি যদি আপলোড কৰিছেও কিন্তু সেইখিনিয়ে তেওঁ চাকৰি নাপাব, বা কোনোবাই হয়তো ডি এল এড কৰাই নাই, কিবা প্ৰকাৰে তেওঁ এটা ৰিচিপ্ট আপলোড কৰি দিছে, গতিকে তেওঁ এইটো কথা ভাবিলে নহ'ব যে মোৰ আবেদনখন একচেপ্টেড হ'ল, গতিকে মই টেট পৰীক্ষা দি মই নিশ্চয় চাকৰি পাম যদি মই পাছ কৰিব পাৰোঁ। সেইকাৰণে এই কথাখিনি মূলতঃ এইটো কথাই বুজাইছে যে কাৰোবাৰ আবেদনখন গ্ৰহণ কৰিছে কিন্তু চৰ্ত সাপেক্ষে গ্ৰহণ কৰিছে। কি চৰ্ত, যে এডভাৰটাইজত দিয়া যিখিনি নৰ্মছ, যিখিনি ডকুমেণ্টছ থাকিব লাগে, ৰিকুৱাৰ্ড ডকুমেণ্টছ, প্ৰয়োজনীয় যিখিনি নথি পত্ৰ থাকিব লাগে সেইখিনি ফুলফিলিং হ'ব লাগিব, তাৰমানে যিখিনি নৰ্মছ বান্ধি দিছে সেই নৰ্মছখিনি থাকিব লাগিব। যেনে চাকৰি পাবলৈ হ'লে ডি এল এড থাকিব লাগিব, ডি এল এড কোনোবাই পঢ়ি আছে তেতিয়াহ'লে তেওঁ চাকৰি নাপায়, তেওঁ টেট দিলে, তেওঁ কোনোবাই হয়তো ডি এল এডৰ বেগ আছে, কিন্তু তেওঁ চাকৰিটো পাবলৈ হ'লে তেওঁ দাবী কৰিব নোৱাৰিব যে মোৰ আবেদনখন একচেপ্টেড হৈ গৈছে আৰু মই টেট পৰীক্ষা দিলোঁ, মই পাছ কৰিলোঁ, যিহেতু মোৰ আবেদন গ্ৰহণযোগ্য হ'ল গতিকে মই চাকৰি পোৱাৰ মোৰ যোগ্যতা আছে। কিন্তু তেওঁ চাকৰি আবেদন যেতিয়া কৰিব, যেতিয়া চৰকাৰে এডভাৰটাইজ কৰিব কোনো পোষ্টৰ কাৰণে, তেতিয়া সেই এডভাৰটাইজ মতে তেওঁ যেতিয়া আবেদন কৰিব, তেওঁ কিন্তু ডি এল এড বা বি এডৰ সেই নিৰ্দিষ্ট যি মানে অৰ্হতা বিচাৰিছে সেই অৰ্হতাটো থাকিব লাগিব। এতিয়া একদম পোনে পোনে কথাটো হ'ল যে এনেধৰণে যাৰ একচেপ্টেডৰ তলত ৰঙা আখৰে স্ক্ৰীণত দেখুৱাৰ দৰে এই লাইনটো আহিছে, তেওঁলোকে এতিয়া কোনো ডকুমেণ্টছ আপলোড কৰাৰ নিৰ্দেশনা দিয়া নাই, তেওঁলোকে পঢ়া শুনা কৰি থাকক, মই একেবাৰে সাৰাংশ কথাটো কৈছোঁ, তেওঁলোকে পঢ়া শুনা উদ্যমেৰে কৰি থাকক, এই লাইনটো আহিছে বুলি পঢ়া শুনা এৰিব নালাগে। তাৰপিছত কেইদিনমানৰ পিছতে তেওঁলোকৰ কাৰণে এডমিট ডাউনলোড কৰা অপশ্যন আহিব, এই একেটা ৱেবছাইটতে এডমিট কাৰ্ডটো তেওঁলোকে ডাউনলোড কৰি ল'ব, পৰীক্ষা দিবগৈ, আৰু যদি পৰীক্ষাত সফল হয় তেতিয়াহ'লে
এডভাৰটাইজত দিয়া মতে টেটৰ যিটো এডভাৰটাইজ দিছিলে যে এইকেইটা নৰ্মছ থাকিব লাগিব, সেইখিনি মানে নৰ্মছ ফুলফিল হ'ব লাগিব, তেতিয়াহে তেওঁ চাকৰিটো পাব পাৰিব। গতিকে তেওঁ আবেদনখন গ্ৰহণ কৰিছে। কেতিয়াবা হয়তো কোনোবাই কি কৰিছে, এডমিশ্যন ৰিচিভৰ পৰিৱৰ্তে হয়তো কিবা এটা ভুল ডকুমেণ্টছ এটাকে দি পেলাই আপলোড কৰিও দিছে, হয়তো তেওঁ একচেপ্টেড হৈ যাব পাৰে। কিন্তু তেওঁ একচেপ্টেড হৈ যোৱাৰ লগে লগে তেওঁ এইটো কথা ভাবিলে নহ'ব যে মই এডমিশ্যন ৰিচিভ বা কোনো মই বৈধ ডকুমেণ্টছ নিদিয়াকৈ মই এটা নিবিচৰা বিষয় বস্তু এটাহে মই আপলোড কৰিছিলোঁ, মোৰ দেখোন আবেদনখন গ্ৰহণ কৰিলে। সেইটো নহয় আচলতে, তেওঁলোকে প্ৰতিটো প্ৰতিখিলা কাগজ আচলতে তন্ন তন্নকৈ পৰীক্ষা কৰা নাই। সেইকাৰণে এইটো চৰ্তটো লিখি দিছে যে এই চৰ্ত সাপেক্ষে গ্ৰহণ কৰা হৈছে, গতিকে এইখিনি যিখিনি এডভাৰটাইজত দিয়া হৈছিলে এই নৰ্মছখিনি কিন্তু ফুলফিল হ'ব লাগিব। গতিকে মই শেষত এইটো কথা কওঁ, যিসকলৰ একচেপ্টেডৰ তলত এই লাইনটো আহিছে, এতিয়া কোনো ডকুমেণ্টছ আপলোড কৰা কিবা কৰা আতংকিত হোৱাৰ কোনো কথা নাই। সকলোৱে পঢ়া শুনা ভালদৰে কৰি থাকক, ভালদৰে পৰীক্ষা দিয়ক, আৰু চাকৰি পাবলৈ হ'লে একদম সাৰাংশ কথা, এডভাৰটাইজত যিকেইটা নৰ্মছ বান্ধি দিছিলে, যিকেইটা মানে ডি এল এড বা বি এডৰ কথাটো বিশেষকৈ কৈছিলে, বা হাই ছেকেণ্ডেৰী বা ডিগ্ৰী যি পাৰ্চেণ্টেজৰ কথা কৈছিলে, বা কাৰোবাৰ পাৰ্চেণ্টেজ নাই যদিও সেই তেওঁ যদি গ্ৰেজুৱেট হয় আৰু লগত যদি ডি এল এড ডিপ্ল'মাখন লৈ থাকে, টেট পাছ কৰে, তেতিয়া নিশ্চয় চাকৰি বিচাৰিব পাৰিব। সেই নৰ্মছ মতেহে তেওঁ চাকৰিৰ কাৰণে যোগ্য হ'ব। আৰু চাকৰি দিয়াৰ আগত মানে চাকৰি এপ্লাই মানে যেতিয়া এডভাৰটাইজ কৰিব তাৰপিছতে চাকৰি কি হয়, চাকৰিৰ কাৰণে এপ্লাই কৰিব লাগিব। আৰু এপ্লাই কৰাৰ পিছত এইটো চৰকাৰী নীতি নিয়ম মতে এটা এখন প্ৰভিজনেল লিষ্ট ওলায়, আৰু তাৰপিছত কি হয়, ডকুমেণ্টছ ভেৰিফিকেশ্যন হয়। ডকুমেণ্টছ ভেৰিফিকেশ্যন হোৱাৰ পিছত ফাইনেল লিষ্ট ওলায়, বা সেই ফাইনেল লিষ্টটো ওলোৱাৰ পিছতহে এপইণ্টমেণ্ট প্ৰক্ৰিয়াটোলৈ যায়। মানে মূল কথাটো হ'ল যে চাকৰি দিয়াৰ আগত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'বই। গতিকে যিসকলৰ ডকুমেণ্টছ ক্লিয়াৰ নহয় তেওঁলোকে চাকৰিত এপ্লাই নকৰাটোৱেই ভাল, তেওঁলোকে টেট দিব পাৰিব। আৰু তেওঁলোকে টেট পৰীক্ষা দিয়াৰ পিছত আচলতে তেওঁলোকৰ ডকুমেণ্টছ নোহোৱালৈকে, ক্লিয়াৰ নোহোৱালৈকে, কোনোবাই হয়তো ৰেগুলাৰ মোডত এইবছৰ ডি এল এড কৰিছে, তেওঁ পাছ কৰাৰ পিছতে তেওঁ চাকৰিটো বিচাৰিব নোৱাৰিব, কাৰণ তেওঁ ডি এল এড ডিপ্ল'মাখন পাছ কৰিব, মানে ডিপ্ল'মাখন হ'বগৈ লাগিব। কথাটো হ'ল